সমস্যা দেখা দিছে নাই? হয়, সমস্যা নথকা নহয়, আছে। মানে তাত আমি ৰেকৰ্ডত আহি পেলাই লগ পাইছো, তেনেকুৱা সাংঘাতিক এটা এক্সপিৰিয়েঞ্চ। নমস্কাৰ, এক পৃষ্ঠা অনুসন্ধিৎসু অনুপ্ৰেৰণা আৰু বাস্তৱতালৈ আমি অন্য এটা খণ্ডলৈ আজি স্বাগতম জনাইছোঁ। আজিৰ অনুষ্ঠানত আমি আমন্ত্ৰণ কৰি আনিছোঁ কটন বিশ্ববিদ্যালয়ৰ সাংস্কৃতিক বিভাগৰ সম্পাদিকা ৰিমলিম ভূঞা, আৰু তাইৰ লগতে কটন বিশ্ববিদ্যালয়ৰ গ্ৰেজুৱেটৰ ছিক্স ছেমিষ্টাৰ ষ্টুডেণ্ট হয়। গতিকে আমি তেখেতক স্বাগতম জনাইছোঁ আৰু আদৰণি জনাইছোঁ আমাৰ অনুষ্ঠানলৈ। ৰিমলিম ভূঞা, নমস্কাৰ। নমস্কাৰ। আমি আজি কথা পাতিম ৰিমলিম ভূঞাৰ বাল্যকালৰ আৰু সাংস্কৃতিক জীৱনৰ লগতে বিশ্ববিদ্যালয়ত পঢ়ি থকা সময়ৰ তেখেতৰ প্ৰত্যাহ্বান কেনেধৰণে আগবাঢ়িছে, জীৱনটো কেনেকৈ আগবাঢ়িছে, এইবিলাক কথা পাতিম। এতিয়া আমি আগবাঢ়িছোঁ প্ৰথম শিৱসাগৰৰ পৰা গুৱাহাটীলৈ যাত্ৰা ৰিমলিম ভূঞাৰ কেনেধৰণে নাজিৰাত স্কুলিং আৰম্ভ কৰিছিল আৰু সেই সময়ছোৱাত সত্ৰীয়া নৃত্যৰ লগত কেনেকৈ জড়িত হৈছিল ৰিমলিম ভূঞা? হয়, পোনপ্ৰথমে সকলোলৈকে বসন্তৰ বহুতেই শুভকামনা। যিহেতু আপুনি সুধিছে মোৰ বাল্যকাল, বাল্যকাল আচলতে ক'বলৈ গ'লে মই শিক্ষা পোনপ্ৰথমে ছফি মাৰ্চি মেমৰিয়েল স্কুল, প্ৰাইভেট স্কুল হয় আমাৰ শিৱসাগৰত, তাত মই আৰম্ভ কৰা ক্লাছ এইটলৈকে তাত পঢ়ি মই দিল্লী পাব্লিক স্কুল নাজিৰালৈ শ্বিফ্ট হৈছিলোঁ ক্লাছ নাইনৰ পৰা টুৱেলভলৈকে তাত পঢ়া। আৰু সেই পঢ়াৰ সময়তে মই নৃত্য জগতখনৰ লগত জড়িত কেনেকৈ হ'লোঁ বুলি ক'বলৈ গ'লে, মোক ক্লাছ ওৱানত যেতিয়া মই আছিলোঁ, মায়ে তেতিয়া আমাৰ তাতে চৰকাৰী স্কুল আছে 2 নং হাই ছেকেণ্ডেৰী স্কুল বুলি কওঁ, তাতে শনিবাৰে শনিবাৰে সত্ৰীয়া ক্লাছ হয়। পোনপ্ৰথমতে তাতে মোক নাম লগাই দিছিলে শ্ৰীযুত টংকেশ্বৰ বৰবায়ন অধ্যাপকে আমাক শিকাবলৈ আহে। তাত মই কেইবাবছৰো শিকি আৰু প্ৰাৰম্ভিক শিক্ষাখিনি তাত গ্ৰহণ কৰি মই তাৰপিছত মোৰ বৰ্তমানৰ গুৰু শ্ৰীযুত দুৰ্গেশ্বৰ বৰুৱা, মই তেওঁৰ ওচৰত অধ্যয়ন কৰি আছোঁ আৰু তেনেকেই মই আৰম্ভ কৰা। আৰু আমি গম পাইছোঁ তুমি বহুত ধুনীয়া সত্ৰীয়া নৃত্য কৰা আৰু ৰিচেণ্টলি আমি ৱৰ্ল্ড গ্ৰিনিছ বুকৰ ৱৰ্ল্ড ৰেকৰ্ড কৰিছিলে, বিহুটো তুমি লিড লৈছা, হয়নে? হয় হয়। কেনেকুৱা অভিজ্ঞতা, কেনেকুৱা যে ইয়াত মানে গ্ৰিনিছ বুকৰ ৱৰ্ল্ড ৰেকৰ্ড ইমানবিলাক নাচনি ঢুলীয়াৰ মাজত কেনেধৰণে তুমি আগবাঢ়িছিলা? লিডত বুলি তেনেকে নহয় আচলতে, খুবেই, কিন্তু অভিজ্ঞতা হিচাপে ক'বলৈ গ'লে বহুত বেলেগ এটা এক্সপিৰিয়েঞ্চ। আমাৰ নিজাববীয়াকৈ ল'ৰা ছোৱালীখিনিয়ে এপ্লাই কৰিছিলে, ছিলেক্টো হ'ল তেনেকে, কিন্তু তাৰপিছত মই ভাবিলোঁ যিহেতু মই কটনৰ বৰ্তমান সাংস্কৃতিক সম্পাদিকা, মই ভাবিলোঁ আমাৰ কটনৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে, কটনীয়ানসকলৰ বাবে এটা বেলেগকৈ অডিশ্যনৰ প্ৰক্ৰিয়া ৰাখোঁ। তেনেকৈ ডি চি ছাৰৰ লগত কথা পতা হ'ল, সকলোৰে লগত কথা পতা হোৱাৰ পিছত তেওঁলোকেও হয় মতি দিলে আৰু তেনেকৈ আমি বেলেগকৈ মানে কটনীয়ানসকলৰ বাবে গোটেই প্ৰচেছটো শেষ হোৱাৰ পাছতো আমি কটনীয়ানসকলৰ বাবে অডিশ্যনৰ প্ৰক্ৰিয়া ৰাখিছিলোঁ। সেই গোটেই প্ৰক্ৰিয়াটো হোৱাৰ পিছত প্ৰায় অভাৰঅল নিজেই এপ্লাই কৰা আৰু আমাৰ কটনৰ পৰাও ছিলেক্ট হোৱা 60তকৈও বেছি ল'ৰা ছোৱালী গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডলৈ আগবাঢ়িলে আৰু খুবেই ভাল লগা এটা এক্সপিৰিয়েঞ্চ। কাৰণ মই যিহেতু কৈছোঁ প্ৰথমতে শিৱসাগৰত তাত থকা, তাতে ডাঙৰ দীঘল হোৱা, তাৰপিছত আহি গুৱাহাটীলৈ অহা, সৰুৰ পৰা যিমান মানে বেলেগ বেলেগ প্ৰগ্ৰামছ কৰোঁ, বিভিন্ন ধৰণৰ ডান্সাৰ্ছ লগ পাওঁ, লাগিলে বিহুৱেই হওক সত্ৰীয়াই হওক, সেই তেতিয়াই লগ পোৱা মানে নাচনীসকলক মানে ইয়াত আহি আকৌ লগ পাইছোঁ, প্ৰায় চাগে 4-5 বছৰৰ পিছত লগ পাওঁ, বহুত কেইজন আমাতকৈ ডাঙৰ, বাহঁত মানে বিয়াও হ'ল মানে তাত, আমি ৱৰ্ল্ড ৰেকৰ্ডত আহি পেলাই লগ পাইছোঁ, তেনেকুৱা সাংঘাতিক এটা এক্সপিৰিয়েঞ্চ। গোটেই মানে অসমখন মানে মিনি অসম এখন যেন এটা জেগাত আমি গোট খাইছোঁ, তেনেকুৱা নিচিনা অভিজ্ঞতা। মানে তুমি যেতিয়া পঢ়ি আছিলা হায়াৰ ছেকেণ্ডেৰীত ভাবিছিলা নে কটন কলেজত পঢ়িম, এনেকুৱা পৰিকল্পনা আছিলে নে এনেকুৱা? সেইটো মানে এটা বেলেগ এটা জাৰ্ণি, কটনতনো মই কেনেকৈনো পালোহি, কেনেকৈনো সাংস্কৃতিক সম্পাদিকা হ'লোঁ, একদম সঁচা কথা ক'বলৈ গ'লে মই কেতিয়াও ভবাই নাছিলোঁ মানে যে এনেকুৱা এটা দিশত আগবাঢ়িম। যেতিয়া আমি 12ৰ পৰীক্ষা দি আছিলোঁ, আমাৰ পৰীক্ষা আধাতে পিছৰখিনি কেঞ্চেল কৰি দিছিলে কাৰণ সেইটো বছৰ ক'ভিড হৈছিলে, আৰু মানে থাকে ন এটা 12ৰ ইয়াৰত বা শেষৰ ইয়াৰত এটা থাকে প্লেনিং থাকে যে ইয়াৰ পিছত আমুকটো কৰিম তামুকটো কৰিম। মই তেনেকৈ মই পাৰ্চনেলি ভাবি থৈছিলোঁ যে যদি বাহিৰত যোৱা হয় তেতিয়া মই দিল্লী ইউনিভাৰ্চিটি বা ক'ৰবাত চেষ্টা কৰিম পাবলৈ, আৰু যদি কিবা কাৰণত মই নাযাওঁ বা নাপাওঁ তেতিয়া মই অসমত পঢ়িলে মানে মই চেষ্টা কৰিম কটনত পাবলৈ। আৰু মায়েও মানে কৈ থাকে যে ককাই আগতে কয় কটনত পঢ়া হ'লে মানে ভাল লাগিলহেঁতেন, মানে কটনৰ গৰিমাটো যিটো বুলি আমি কওঁ সেই বস্তুটো মানে সেই তাহানিৰ দিনৰ পৰা এতিয়াও আছে,
সেই তেনেকে কোভিডৰ বছৰ এতিয়া মই বাহিৰত এপ্লাই কৰি পাইছিলোঁ মই দিল্লী সাউথ কেম্পাছত পাইছিলোঁ ভেংকটেশ্বৰ কলেজত খালি যিহেতু কোভিডৰ বছৰ সেইটো সময়তে মানে গোটেই প্ৰচেছখিনি অনলাইন মোৰ মানে মনত এনেকুৱা এটা কথা সোমাই গ'ল মোৰ কাৰণে জেগাটো বহুত মেটাৰ কৰে জেগাৰ পৰা আমি বহুত বস্তু শিকি গ'লোঁ এটা নতুন মানুহৰ পৰা মোৰ মানে মনত এনেকুৱা সোমাই গ'ল ইমানেই এটা আনচাৰ্টেইন চিটুৱেশ্যন কি জানি মোৰ কলেজ লাইফটো ঘৰতে পাৰ হৈ যায় কি জানি মই ঘৰৰ পৰা বাহিৰলৈকে ওলাব নোৱাৰোঁ মই কি কৰিম সেই চিন্তাটো ভাবি মানে মই বাদ দে দিল্লী পিছত দেখা যাব মই কটনত এপ্লাই কৰোঁ প্ৰথমতে মই এপ্লাই কৰিছিলোঁ পলিটিকেল ছায়েন্সত মই প্ৰথমতে পোৱা নাছিলোঁ প্ৰথমতে হিষ্ট্ৰীত এডমিশ্যন লৈছোঁ তাৰপিছতহে মই ডিপাৰ্টমেণ্ট চেঞ্জ কৰিছোঁ আৰু মানে এটা ধাৰণা প্ৰায় চি বি এছ ই পঢ়াখিনিৰ মাজত থাকে অসমত আমি বৰ উজুকৈ চিট পাই যাম কিন্তু আচলতে অসমৰে হওক বা বাহিৰতে হওক পঢ়ো বুলি ক'লে মানে বিচৰা তাত পাবলৈ অকণমান দিগদাৰ মোৰ তেনেকুৱা এটা জাৰ্ণি তেনেকৈ পাই মেলি কেতিয়ানো কালচাৰেল ছেক্ৰেটাৰীৰ কাৰণে আগবাঢ়িম বুলি ভাবিলোঁ নমিনেশ্যন দিম বুলি ভাবিলোঁ সেই তেনেকৈ মানে মানুহ লগ পাই মেলি নাই কিবা এটা বেলেগ নিৰ্বাচন যে খেলিছা বা ইলেকশ্যন খেলিলা তো কেনে ধৰণে তোমাৰ মানে পৰিৱেশটো কেনেকৈ তাৰ মাজত সোমাই গ'লা আৰু জিকিবৰ কাৰণে কি তোমাৰ ষ্ট্ৰেংথ লাগিব ন মানসিকভাৱে প্ৰস্তুতি চলাইছিলা নি ঠিকে মোৰতো প্ৰথম এবছৰ প্ৰায় ঘৰতে গ'ল অনলাইনৰ সময় ক্লাছ চাছ সব অনলাইনত তাৰপিছত আমি এডজাষ্ট হওঁতে মোৰ চাগে ছমাহমান লাগিলে কাৰণ আমাৰ সেইটো ছাইডৰ পৰা মানুহ বহুত কম আহে ইয়াত পঢ়িবলৈ তেনেকৈ মোৰ স্কুলৰ লগৰ বুলি ক'লে কোনো নাই ইয়াত তেনেকৈ মই নতুন মানুহ চিনাকি হওঁতে হওঁতে চাগে মই ছেটেল হওঁতেই ছমাহমান লাগিলে মই কেতিয়াও ভবা নাছিলোঁ যে মই ইলেকশ্যন খেলিম বা আগবাঢ়িম মানে এনেকুৱা এটা ৰাস্তাত কিন্তু কিছুমান বস্তু থাকে লাইক এই মোক আমুকটো লাগিছিলে আমুকটোচোন কলেজত নাই বা এইটো হোৱা হ'লে ভাল হ'লহেঁতেন সেই মানে নোহোৱাখিনি হোৱা কৰিবলৈকে মই বোলো চেষ্টা এটা কৰি চাওঁ যেতিয়া মানে ইলেকশ্যনৰ কথা ওলাই আমাৰ কলেজত মানে ইলেকশ্যনখিনি খুব ছিৰিয়াছলি লয় ইলেকশ্যন বহুত ছিৰিয়াছলি লয় তেনেকৈ ভাবিলোঁ বোলো চেষ্টা এটা কৰি চাওঁ মেণ্টেল প্ৰিপেৰেশ্যন মোৰ একো প্ৰিপেৰেশ্যনে নাই মই কেনেকৈ কি কৰিম জিকিম মানে জিকা হৰাটো মই ভবাই নাই ৰিজাল্ট দিয়া দিনাখনলৈকে মই জিকা হৰা ভবা নাই চিন্তা হৈছিলে হাৰিলে কেনেবাকৈ বেয়া লাগিব নেকি বেয়াটো লাগিব এইটো কোনো কথা নাই হাৰিলে বেয়া লাগিব নেকি জিকিলেনো মই কেনেকৈ আগবাঢ়িম ইমান মানে বহুত সাহসত আগবাঢ়ি অহা কিন্তু পিছৰখিনি মই পাৰিম নে নোৱাৰিম কিন্তু সেই বেকত যে কটনীয়ানসকল আছে বেকত নহ'লে লগত আছে তেওঁলোকৰ মানে মোৰ সাহস তেওঁলোকৰ লগত একোৱেই নহয় তেওঁলোকে যিটো সাহস দিলে মই বোলো যি হ'ব হ'ব আগবাঢ়ি যাওঁ যেতিয়া ইলেকশ্যনৰ সময়ত ভাবিছিলোঁ যে কাৰ্যকালত অহাৰ লগে লগে গোটেইখিনি বস্তু সহজ হৈ যাব কিন্তু সেইটো আচলতে ৰিয়েলিটি নহয় নহয় কাৰণ এইটোৰ কাৰণে গোটেই বস্তুটো যেতিয়া অফিচিয়েল এটা প্ৰচেছত যায় কিবা এটা মই প্ৰগ্ৰাম এটাই পাতোঁ বুলি ক'লেও এটা প্ৰপাৰ অফিচিয়েল প্ৰচেছ থাকে সেই প্ৰচেছটোৰ কাৰণেও আমাৰ বাজেটৰ পৰা আৰম্ভ কৰি মানুহ ক'ত কি হ'ব কেনেকৈ কটনিয়ানখিনিক ইনক্লুড কৰিম সেই এটা বহুত এটা দীঘলীয়া পৰ্যায় মই ইলেকশ্যন জিকাৰ পাছতেই মোৰ প্ৰথম চেলেঞ্জটো আহি পৰিলে এছ'চিয়েশ্যন অফ ইণ্ডিয়ান ইউনিভাৰ্চিটিজৰ কম্পিটিশ্যন ইমানেই এটা ডাঙৰ ৰেছপনচিবিলিটি সেইটো মই মানে ভবা নাছিলোঁ যে মই সেইটোত মানে মোৰ মিছা কথা নকওঁ মোৰ মাজতে ব্ৰেকডাউনো হৈ গৈছিলে যে মই পাৰিম নে নোৱাৰিম মানে ইমান মানে 24 ঘণ্টাই মানে ইয়াৰ পিছত কি কৰিম তাৰপিছত কি কৰিম ইয়াৰটো হ'ল নে নাই ইটো হ'ল নে নাই গোটেই বস্তুখিনি চাই থাকিব লাগে সেই এইটো এটা ডাঙৰ চেলেঞ্জ আছিলে আৰু আমাৰ কটনিয়ানসকলে ইমান ধুনীয়াকৈ কষ্ট কৰি নৰ্থ ইষ্ট জ'নত বেলেগ বেলেগ জ'নত হয় প্ৰথমতে নৰ্থ ইষ্ট জ'নত আমি দ্বিতীয় শ্ৰেষ্ঠ বিশ্ববিদ্যালয় আৰু অসমত শ্ৰেষ্ঠ বিশ্ববিদ্যালয় আনিবলৈ আমি সক্ষম হ'লোঁ তাৰপিছত আমাৰ 49 কণ্টিনজেণ্টৰ ভিতৰত 26 জন ছিলেক্ট হৈছে অভাৰঅল মাত্ৰ 4 জনে 3 জন থাকি গ'ল আমি সকলোখিনি নেশ্যনেলছতো আমি নিজক ৰিপ্ৰেজেণ্ট কৰিলোঁ নিজক বুলি নহয় গোটেই অসমখনক আমি ৰিপ্ৰেজেণ্ট কৰিছোঁ তাত আমি ফ'ক অৰ্কেষ্ট্ৰাত আমি চিলভাৰ পাইছোঁ ফ'ক ডান্সত আমি চিলভাৰ পাইছোঁ তাৰপিছত আমি এটা আচলতে সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ল সেইটো হ'ল আমি ইণ্টাৰনেশ্যনেললৈ ছিলেক্ট হ'লোঁ কিন্তু আমাৰ অথৰিটিজে ক'লে যে আমাৰ হাতত আৰু পঠাবলৈ ল'ৰা ছোৱালী পঠাবলৈ আমাৰ হাতত আৰু বাজেট নাই মানে সেইটো এনেকুৱা এটা পৰিস্থিতি বাজেট নাইকিয়া সময় নাইকিয়া মানে সময়ৰ নাটনিৰ বাবে আমি ইণ্টাৰনেশ্যনেললৈ পায়ো যাবলৈ নোৱাৰিলোঁ এই ৰিচেণ্টলি এতিয়া আমি এখন মেম'ৰেণ্ডাম দিছোঁ ইউনিয়নৰ ফালৰ পৰা অফিচিয়েলি যে এইবাৰ যি হ'ল
অহা বাৰৰ পৰা কাৰণ কটনেনৰ ওপৰত দৃঢ় বিশ্বাস আছে যে এইটো এই বছৰ বুলিয়ে নহয় প্ৰত্যেক বছৰে আমি ইণ্টাৰনেশ্যনেল যাবলৈ পাৰিম মোৰ নিজৰ বিশ্বাস আছে কটনেনসকলৰ ওপৰত অহা বাৰৰ পৰা যাতে বস্তুটো আমি সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে আমি এতিয়া স্মাৰক পত্ৰ প্ৰদান কৰিলোঁ আৰু অহা বাৰৰ পৰা সমস্যাটো হ'ব আশ্বাস দিছে মানে তোমাৰ এটা ডাঙৰ এচিভমেণ্ট হ'ব তাকে ঠিকে এতিয়া কথা হ'ল কি আমি এটা বেলেগ এটা চেক্টৰলৈ যাওঁ তুমি পঢ়াৰ লগতে এটা সত্ৰীয়া লগত জড়িত ন তুমি আৰম্ভ কৰিছা নাজিৰাৰ পৰা শিকা শিৱসাগৰত শিকিলা এতিয়া সেই পৰ্যায়টো অসমত এনেকুৱা এটা পৰ্যায় আছেনে যে সত্ৰীয়া নৃত্য কৰি আমি কেৰিয়াৰ হিচাপে ল'ব পাৰোঁ মানে এনেকুৱা তুমি দেখিছানে তেনেকুৱা এটা প্ৰস্পেক্ট আছেনে নাই সঁচা কথা ক'বলৈ গ'লে মোৰো ইচ্ছা আছে পাৰফৰ্মিং আৰ্টছত যোৱা কিন্তু আমাৰ যাৰে মন থাকে এই মানে এক্সট্ৰা কাৰিকুলাৰ বুলি যোনটো আমি টাৰ্ম কওঁ এতিয়া এইটো কাৰিকুলাৰ এক্সট্ৰা কাৰিকুলাৰ হৈ থকা নাই কাৰণ নতুন নেশ্যনেল এডুকেশ্যন পলিচি মতে গোটেই ষ্ট্ৰীম ছিষ্টেমটো গ্ৰেজুৱেশ্যন ছিষ্টেমটোৱে সলনি কৰি পেলাইছে সেইটোৰ প্ৰতি আমি আশাবাদী কিন্তু এতিয়াও যেন স্ক'প বহুত কম কাৰণ যিমানেই দেখোঁ টিচাৰ হ'ব পাৰিম খুব বেছি বা কিবা মানে ছিৰিয়াছলি এই লাইনটো লওঁ বুলি ক'লে মানে সকলোৰে এটা শংকা থাকে যে পিছত যদি মই একো নাপাওঁ যদি একো কৰিবলৈ নাপাওঁ সেইটোৰ এটা শংকা থাকে কিন্তু আগতকৈ বহুতখিনি বস্তু সলনি হ'ল আমাৰ গোটেই বিশ্বৰ ভিতৰতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সত্ৰীয়াৰ কাৰণে বেষ্ট পাৰফৰ্মিং আৰ্টছৰ ডিপাৰ্টমেণ্ট হয় বেষ্ট হয় আৰু লগতে আমাৰ ইয়াতে এতিয়া একদম নতুনকৈ 2014 চনত নগাঁৱত প্ৰথম আৰম্ভ হৈছিলে মহাপুৰুষ শংকৰদেৱ বিশ্ববিদ্যালয় সেইখনো এতিয়া আমাৰ গুৱাহাটীতো আছে তাতো পাৰফৰ্মিং আৰ্টছ আৰম্ভ হৈছে লাহে লাহে স্ক'প বাঢ়িছে কিন্তু মই ভাবোঁ সেই যোনটো ষ্টেবিলিটি এটা লাগে এই যোনটো প্লেচমেণ্ট কনচেপ্টটো আছে যোনটো মানে আমি ছায়েন্স ষ্ট্ৰীমত বা বিভিন্ন এডুকেশ্যনেল ষ্ট্ৰীমত আমি বেছিকৈ দেখা পাওঁ মই ভাবোঁ পাৰফৰ্মিং আৰ্টছত এতিয়াও কম যাৰ বাবে মই ভাবোঁ আৰু অকণমান চৰকাৰেও গুৰুত্ব দিলে ভাল নিদিলেও এইটো এনেকুৱা এটা লাইন আমি মানে চাকৰিতে যে ভৰসা কৰি থাকিব লাগিব তেনেকুৱা এটা দিশা নহয় কিন্তু এইটো মানে ইমান এটা বিশাল সাগৰৰ দৰে এই ছাবজেক্টটো যিকোনো কৰিব পাৰি যে পাৰফৰ্মিং আৰ্টছত মই সত্ৰীয়া শিকি যে মই অকল নাচিমেই সেইটো কথা নাই মই দায়িত্ব ল'ব পাৰোঁ মই 2 জনী ছোৱালীক নতুনকৈ শিকা সেইটোতো এটা যতীন গোস্বামী আছে আৰু তেওঁলোকে যদি পাৰিছে আমি এইটো জেনেৰেশ্যনৰ কথা আমি কিয় নোৱাৰিম এতিয়া বহুত ইকনমিক ফ্লেক্সিবিলিটি আছে সুবিধা আছে এতিয়া তুমি ক'লা যে সত্ৰীয়া এটা কেৰিয়াৰ হিচাপে প্ৰস্তুতি ল'ব পাৰি বেলেগ সত্ৰীয়া নহয় বেলেগ এটা আৰ্টিষ্টেও তেনেকুৱা ধৰণৰ এটা পৰিকল্পনা কৰিব পাৰে নিশ্চয় পাৰে নিশ্চয় পাৰে আৰু এতিয়া অসমীয়া মানুহে এইটো একচেপ্ট কৰি লৈছে ছ'চিয়েল মিডিয়াৰ মানে ক'ভিডৰ পাছৰ পৰা ছ'চিয়েল মিডিয়াৰ যিটো মানে প্ৰভাৱ পৰিছে মানে চব মেক্সিমামখিনি বস্তু অফলাইনৰ পৰা অনলাইনলৈ আহিছে এতিয়া এই ইণ্টাৰভিউটো চোন অনলাইন হৈছে কথাটো কৈছোঁ সেই ধৰক আমি কিবা এটা কৰিব বিচাৰিছোঁ তেনেকৈ মানে নিজাববীয়াকৈও অনলাইনত মানুহে কিবা এটা কৰিব পাৰে মানে যে বেলেগ কোনোবাই চান্স দিলেহে যে মই চান্স ল'ম সেই আশাটো ভৰসাত বহি নাথাকি নিজেও কিবা এটা কৰিব পাৰি আৰু সেই প্ৰস্পেক্টটো সেই ৰাস্তাটো আমাক ছ'চিয়েল মিডিয়াই বহুত এটা ধুনীয়া প্লেটফৰ্ম দিছে আৰু মই ভাবোঁ অকল নচা বুলিয়ে নহয় কোনোবাই লিখি ভাল পায় কোনোবাই গান গাই ভাল পায় কোনোবাই ছবি আঁকি ভাল পায় মানে কপালৰ কথা আৰু কষ্টৰ কথা এক মিনিটত কোনোবাই মানে কষ্ট কৰি থাকিব লাগে কোন পাকত কি হৈ যায় কোনো গম নাপায় চেষ্টা অব্যাহত ৰাখিব লাগে এতিয়া তুমি গুৱাহাটীত যে থাকি হয় মানে কটনত পঢ়িছা তাৰ লগতে সত্ৰীয়া শিকি আছা কাৰণ মই ধৰি লওক এজন মানে লিমেণ্ট হয় মই ধৰি লওক কেতিয়াবা ধৰি লওক ভাবোঁ ময়ো মানে মোৰ নিচিনা হাজাৰ এজন ওলাব সত্ৰীয়া নৃত্য শিকোঁ বা কোনোবাই গীটাৰ শিকোঁ চাপ'জ সত্ৰীয়া নৃত্য শিকিবলৈ মন আছে কিন্তু অসমত বেলেগৰ তুলনাত বিহুৰ পিছতে চাগে সত্ৰীয়া নৃত্যৰ মানুহৰ পৰিৱেশটো বেছি আছে কিন্তু কেনেকৈ আগবাঢ়িব লাগিব ধৰি মই ধৰি লওক কেনেকৈ আগবাঢ়িম মই ধৰি শিকিব মোৰ বাৰু বয়স নাই বুলি ধৰি ল'লোতো ইচ্ছা আছে কেনেকৈ আগবাঢ়িব লাগিব মানে তুমি কি কোৱা মানে যে কোনোবা এজনে ইচ্ছা কৰিছে সত্ৰীয়া নৃত্য শিকিবলৈ সেই ফিল্ডত যাব বিচাৰিছে অন্তৰৰ পৰা কামনা কৰি আছে যে মই মন গৈছে এটা কথা মই পোনপটীয়াকৈ ক'ব বিচাৰিম আমাৰ সমাজত এটা ধাৰণা আছিলে এতিয়াও অলপ আছে যে কিবা এটা যদি শিকিবলৈ থাকে তই সৰুৰে পৰা শিকিলে ভাল এটা বয়সৰ পাছত শিকিলে বেয়া মোৰ মতে সেইটো এটা ভুল ধাৰণা মোৰ মতে যদি মনটো বান্ধি ৰাখিব পাৰোঁ যে মোৰ এই বস্তুটোত ৰাপ আছে মোৰ শিকিব মন আছে মই এক্সপাৰ্ট নহ'বগৈ পাৰোঁ মই ডাঙৰ চেলিব্ৰিটি নহ'বগৈ পাৰোঁ চেলিব্ৰিটি হোৱাতকৈ শিক্ষাটো ডাঙৰ শিক্ষা যদি অৰ্হণ কৰিবলৈ আছে মানুহৰ বয়স কোনো মেটাৰ নকৰে আপুনিও এতিয়া মই এতিয়ানো শিকি পেলাই কি কৰিম তেনেকুৱা কোনো কথা নাই শিক্ষাৰ কোনো সীমা নাই সেই তেনেকৈ যদি কোনোবাই শিকিবলৈ বিচাৰে গুৱাহাটীত বুলিয়ে নহয় অসমত এতিয়া চাবলৈ গ'লে গাঁৱে ভূঞে সত্ৰতে হওক
বা যিকোনো ডান্সৰ স্কুলতে হওক সত্ৰীয়া বুলিয়ে নহয় এতিয়া আগতে আমি অডিচি পাবলৈ দিগদাৰ আজিকালিতো অডিচিও সকলোৱে চিনি পায় অসমত বিভিন্ন ধৰণৰ স্কোপ আছে আজিকালি অনলাইন ক্লাছৰ মাধ্যম আছে মই নিজে এতিয়া মাহেকত মানে এদিন এটা গান এনেই মোৰ মন যায় মানে ভাল লাগে মানে মোৰ এনেই গান এটা দুই মিনিটৰ গান এটা মই যোনে শিকিব বিচাৰে অনলাইনৰ মাধ্যমেদি মই শিকাওঁ এদিনত তিনি ঘণ্টা হয় তাৰ পাঁচদিনা তিনি ঘণ্টা দুদিনে কৰি পেলাই তেওঁলোকেও কিবা এটা লাভ কৰিলে মোৰো মনটো ভাল লাগিলে যে অঁ মই নিজৰ শিক্ষাখিনি মোৰ বহুত শিকিবলৈ বাকী আছে শিক্ষা কেতিয়াও শেষ নহয় মানে মোৰ শিকা বস্তুখিনি মই নিজৰ লগত ৰখা নাই সেই তেনেকেই যদি মানুহে বিচাৰিব জানে আৰু এতিয়া যেনেকে আপুনি ধৰক মোক সুধিলে যে মই শিকিব বিচাৰিছোঁ বা মোৰ নিচিনা যদি আৰু দহগৰাকী আছে শিকিব বিচাৰিলে আপুনি ধৰক এতিয়া মোক চিনি পায় মই তেনেকে আৰু বহুত ছিনিয়ৰ কেইজনমানক মই চিনি পাব পাৰোঁ মই মোৰ থ্ৰুৱেদি তেওঁলোকক মই ক'লোঁ যে আমুকক গৈ পেলাই লগ কৰাচোন তেওঁ কিন্তু তোমাক সহায় কৰিব সেই তেনেকে ৰাস্তা বিচাৰিবলৈ পালে যদি ইচ্ছা কৰে ইউটিউবত চেনেলৰ তলত লিখি পিনে ইচ্ছা কৰিলে এতিয়া কথা হ'ল কি তুমি এইটোৰ লগত আৰু জীৱনত কিবা আশা কৰিছানে যে সত্ৰীয়া নৃত্য আৰু নৰ্থ ইষ্টত দুটাই ক্লাছিকেল ফৰ্ম অফ ডান্স আছে এটা হ'ল সত্ৰীয়া এটা মণিপুৰী তো অসমত আমি সত্ৰীয়াটো নিজৰ হয় গতিকে মই এইটো এইকাৰণেই গুৰুত্ব দিছোঁ ক্লাছিকেল ডান্স এটাই আছে অসমত গোটেই নৰ্থ ইষ্টত দুটা আছে গতিকে সত্ৰীয়াটোক আমি গুৰুত্ব দিবৰ কাৰণে তুমি যিটো কাম কৰিছা বহুত ভাল কিন্তু মানুহবিলাকৰ মাজতে আমি জাগৰণ সৃষ্টি কৰিব লাগিব যে এটা ক্লাছিকেল ডান্স ফৰ্ম হয় আৰু এইটো কথকলীৰ নিচিনাই হয় সেইটো কথা মই মানে সেইকাৰণে মানুহৰ মাজত যাবৰ কাৰণে তুমি যে ক'লা এনেকৈ ধৰণে যাব পাৰি এতিয়া আমিতো নাজানোৱে ন সত্ৰীয়া কেইটানো জানে সত্ৰীয়া যে এটা ক্লাছিকেল ডান্স হয় সেইটো সেইটোও জনাব লাগিব যে এইটো এটা ক্লাছিকেল ফৰ্ম হয় সেইটো কাৰণে তুমি ৰেডি আছা আমাৰ কোনোবা এজন দৰ্শকে কয় এইটো তুমি শিকাবলৈ ৰেডি আছা হেল্প কৰিবলৈ ৰাস্তা দেখুৱাবলৈ তুমি অ'কে আমি এতিয়া গম পাইছোঁ তুমি গানৰ লগতে মানে গানৰ সত্ৰীয়াৰ লগতে গানো গোৱা তুমি কেনেকুৱা ধৰণৰ গান গোৱা সত্ৰীয়া এনেকুৱা কিবা কিবা মানে নাজানো মই বিশেষ কোৱাচোন তুমি কি মানে কেনেকুৱা ধৰণৰ বস্তু হয় এইটো গম পাইছোঁ গম পাইছোঁ গানত একদম সঁচা কথা ক'বলৈ গ'লে মই মোক গানত গানৰ স্কুলত এডমিশ্যন লগাইছিলে মোৰ মায়ে মানে মই গান শিকিম বুলি কেতিয়াও ভবা নাছিলোঁ সপোনতো ভবা নাই মই গান শিকিম বুলি আৰু সঁচা কথা কৈছোঁ মোৰ মাত শুৱলা নহয় একেবাৰে নহয় খাৰাপ গাছত কিন্তু মানে মোৰ মায়ে কয় মা বিয়া হৈছিলে 18 বছৰ বয়সতে তো মাৰ মানে কেতিয়াবা কয় মানে মোৰ আমুকটো শিকিবলৈ মন আছিলে কিন্তু নোৱাৰিলেগৈ পৰিস্থিতি সাপেক্ষে নোৱাৰিলে সময় সাপেক্ষে নোৱাৰিলেগৈ সেইকাৰণে মানে মায়ে মোৰ বুলিয়ে নহয় মোৰ বাও আছে বাৰ থ্ৰুৱেদি মোৰ থ্ৰুৱেদি ভাইটিৰ থ্ৰুৱেদি মানে বিভিন্ন ধৰণৰ তেনেকৈ য'তেই পাৰে মানে সৰুৰ পৰা আগতে মানে মোৰ এনেকুৱা হয় শনিবাৰ দেওবাৰ দিনটো মই আজৰি নাই ৰাতিপুৱা প্ৰথমতে গানৰ ক্লাছত যাওঁ তাৰপিছত বৰগীতৰ ক্লাছলৈ যাওঁ তাৰপিছত সত্ৰীয়ালৈ যাওঁ তাৰপিছত খোললৈ যাওঁ আকৌ ক'ৰবাত কিবা এটা কৰ্মশালালৈ যাওঁ তেনেকুৱা নিচিনা গানত মই কৰা আগবাঢ়িলোঁ খালি মানে একদম সত্ৰীয়াৰ প্ৰতি মই যিমান মোৰ মনটো আছে আহি গ'ল গানৰ প্ৰতি মানে নাহিলেগৈ সিমান ভূপেন হাজৰিকাই কোৱাৰ নিচিনা বৰ্ষা ঋতু আহে কিবা বুলি বিহুৰ সময় মই বিহু এই অলপ আগতে মই এটা স্ক্ৰিপ্ট এটা বনাই মেলি দিছো তাৰ বাবে মই এফাকি গাই ভুল হলে ক্ষমা কৰিব ৰিণিকে দেখো গাৱে এখনি দেখো গাৱে এখনি বোলা সখী তালৈ কে যাওঁ হাততে তো কাটি মুখতে হাঁহিতি মুখতে হাঁহিতি বিহু নুমাৰিবলৈ কটনত পঢ়ি আছা ধৰি লওক এইবাৰ ওলাবা নহয় জানো জুনত পৰীক্ষা আছে আৰু সত্ৰীয়াটো কৰি আছে ইয়াৰ পিছত তুমি পঢ়াটো কেনেধৰণে আগবঢ়াম বুলি ভাবিছা হয় মোৰ পিছৰ ইয়াৰ পিছৰ পৰিকল্পনা মই চেষ্টা কৰিছোঁ যদি পঢ়াৰ দিশত যাওঁ মই ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছত মই মাষ্টাৰ্ছ কৰিব বিচাৰিম আৰু লগতে মানে মোৰ ইচ্ছা আছে পাৰফৰ্মিং আৰ্টছৰ দিশতো যোৱা পাৰফৰ্মিং আৰ্টছ নহ'লেও পাৰফৰ্মেঞ্চ ষ্টাডিজ তাৰ বাবে মই বিভিন্ন ধৰণৰ বিশ্ববিদ্যালয় বিচাৰি আছোঁ আৰু সেয়া নহ'লেও মই ভাবোঁ এই যোনটো বয়সটো গ্ৰেজুৱেশ্যনৰ পৰা মাষ্টাৰ্ছলৈকে বয়সটো এটা প্ৰাইম টাইম বুলি ক'ব পাৰোঁ মানে মই চেষ্টা কৰিম আৰু ভগৱানে যদি অকণমান দয়া কৰে অকণমান যদি নৃত্য হওক বা অভিনয়ৰ দিশত যদি মই আগবাঢ়ি যাব পাৰোঁ যদি তেওঁ আগবঢ়াই দিয়ে
নিজৰ চেষ্টা যদি পাৰো মই নিশ্চয় আমাৰ পৰা অন্তৰৰ কামনা আছে তুমি সফল হবা নহলে তুমি ইয়ালে আহিলা আজি প্ৰথম লগ পাইছো হয় কেনেকুৱা লাগিলে তোমাৰ অভিজ্ঞতাটো কোৱা মই ইয়ালে আহি খুবেই ভাল লাগিলে পোনপ্ৰথমে মই যিহেতু আপুনি কৈছে নতুন এখন ইনষ্টিটিউট মালুকা আই এছ ইনষ্টিটিউটত আমি বৰ্তমান আছো জয়ানগৰত আছে মই যিহেতু নিজে পলিটিকেল ছায়েন্স ডিপাৰ্টমেণ্টৰ এগৰাকী ছাত্ৰী আমাৰ এটা স্কোপো থাকে ইউ পি এছ চি এ পি এছ চিৰ কাৰণে আগবঢ়া আৰু বহুত ল'ৰা ছোৱালীয়ে এনেকুৱা কোচিং ইনষ্টিটিউট বিচাৰে য'ত অকণমান ঘৰুৱা পৰিৱেশ এটা পায় আৰু সেইটো মই আজি পালোঁ আজি প্ৰথম লগ পোৱা নিচিনা কাকো লগা নাই আপুনি হওক বা আমাৰ কেমেৰাৰ আঁৰত থকা দুই ভাই ভনীয়ে হওক প্ৰথম লগ পোৱা নিচিনা লগা নাই আচলতে ঘৰুৱা পৰিৱেশ এটা পাইছোঁ আৰু মই আশাবাদী মোৰ বিশ্বাস আছে যে সেই ঘৰুৱা পৰিৱেশটো ইয়ালৈ পঢ়িবলৈ অহা ছাত্ৰ ছাত্ৰীসকলেও পাব কাৰোবাৰ যদি ইচ্ছা আছে আহিব পাৰে এক্সেক্টলি সেইটো হয় আৰু এতিয়া সামৰণিত তুমি আমাক কিবা বা দৰ্শকবিলাকক কিবা ক'বা নেকি যে কটন হওক বা সত্ৰীয়া হওক তোমাৰ যিকোনো কিবা মেছেজ আছে তোমাক বিশেষ এটা ফেচ ভেলু আছে কালচাৰেল ছেক্ৰেটৰী হয় কটন ইউনিভাৰ্চিটি মই মোৰ ব্যক্তিগত অনুভৱ হিচাপে এটা কথাই ক'ম পঢ়াটো খুবেই দৰকাৰ পঢ়া বাদ দিব নালাগে কাৰণ পঢ়া অকল জ্ঞানৰ কাৰণেই নহয় বহুতখিনি কথা শিকিবলৈ পাওঁ ডিচিপ্লিনে হওক বা যিয়ে হওক তেনেকুৱা বিভিন্ন ধৰণৰ বস্তু পঢ়াৰ লগতে আমি এই যোনটো এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি বুলি কওঁ আচলতে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি শব্দটো বাদ দি আমি জীৱনশৈলীও বনাব পাৰোঁ আৰু আমাৰ যিহেতু আপুনি কৈছে সত্ৰীয়া অকল ইয়াতে বেছি মানুহে চিনি পায় বাহিৰত যাওকচোন আমি যিমান বাহিৰলৈ গৈ গৈ থাকিম সত্ৰীয়া কি বস্তু খাই নে পিন্ধে তেনেকৈ সোধে মই নিজেই ফেচ কৰি থোৱা সেই বস্তুটো যাতে আমি নাইকিয়া কৰিব পাৰোঁ সেই দায়িত্বটো আমিয়ে ল'ব লাগিব আমি বেলেগৰ ওপৰত আশা পাতি লাভ নাই বেলেগে বাহিৰৰ মানুহ আহি পেলাই আমাক সুধিব আমি নিজেই গৈ পেলাই যদি কৰিব পাৰোঁ আৰু আমাৰ কালচাৰটো খুব ৰিচ সাংঘাতিক ৰিচ মানে বিহু বুলি ক'লে মানে ফক ডান্স আমাৰ এটাই নাই বড়ো নৃত্যৰ পৰা আৰম্ভ কৰি মিচিঙৰ পৰা দেউৰী ডিমা হাছাও কাৰ্বি বিভিন্ন ধৰণৰ বস্তু আছে আমাৰ অসমতে যদি আমি খুচৰোঁ সেই কালচাৰটো যাতে আমি আনৰ কালচাৰৰ লগতে আমাৰ কালচাৰটো যদি আমি আগবঢ়াই নিব পাৰোঁ আধুনিক ৰীতে হওক বা আমাৰ জাতি জনগোষ্ঠীয় ৰাস্তাতে হওক আমি সেই নিজৰ শিপাডালক ধৰি যদি আমি আগবাঢ়িব পাৰোঁ মোৰ দৃঢ় বিশ্বাস আমি বহুত আগুৱাই যাব পাৰিম আৰু মোৰ সমূহ দৰ্শকলৈ সেয়া অনুৰোধ থাকিব যে নিজৰ সংস্কৃতিটো জীয়াই ৰাখি আমি কিমান আগবাঢ়িব পাৰোঁ আৰু আমি অসমখনক কেনেকৈ জিলিকাই তুলিব পাৰোঁ একোজন ব্যক্তি হিচাপে তাৰে মোৰ কামনা থাকিব মই এটাই ক'ম শেষত যিটো সত্ৰীয়া ডান্স কৈছে ন মানে ক্লাছিকেল ডান্স ফৰ্ম হয়তো নৰ্থ ইষ্টৰ দুটাৰ এটা গতিকে আমি পৰীক্ষা বিশেষকৈ ইউ পি এছ চিৰ পৰীক্ষা হওক এ পি এছ চিৰ চিভিল ছাৰ্ভিচ এক্সামবিলাকত প্ৰায় সুধি থাকে বহুতে এটা বাক্য লিখিব নাজানে তুমি তাৰ ভিতৰত সোমাই গৈ আছা আমি জাষ্ট থিয়ৰী বস্তুটোহে পঢ়াইছোঁ বা পঢ়াওঁ কিন্তু তুমি ভালকৈ জানা এইটো আমি মানে মই ভাবোঁ মানে মেছেজটো দিব লাগে সঁচা কথা হয় মানে কি মানুহে নাজানে মই কৈছোঁ ক্লাছিকেল ডান্স ফৰ্ম বুলি নৰ্থ ইষ্টৰ দুটা আছে বুলি ক'লে কোনেও ক'ব নোৱাৰে তুমি তাৰ ভিতৰত গোটেই ৰুট টেকনিকেল সেই কথাখিনি জানা আৰু লগতে তুমি এখন বিশ্ববিদ্যালয় বহুত ধুনীয়াকৈ অধ্যয়ন কৰি আছা সত্ৰীয়া আৰু অধ্যয়ন দুয়োটা সমানে চলাই যোৱা আৰু তুমি জীৱনত সফল হোৱা মই তাকে কামনা কৰিছোঁ এগৰাকী ভণ্টি হিচাপে ভাবিছোঁ আৰু তুমি সাংস্কৃতিক সম্পাদিকাত কটন বিশ্ববিদ্যালয়ত আৰু বহুত ভাল কাম কৰা এইটো মই অন্তৰৰ পৰা কামনা কৰিছোঁ আৰু আমাৰ এক পৃষ্ঠা যিটো অনুসন্ধিতছু অনুপ্ৰেৰণা আৰু বাস্তৱতা এই মূল থিম হয় এইটো এইটোৰ মাজত তোমাক আমি বিচাৰি পাইছোঁ তুমি সফল হোৱা আৰু এইখিনি কৈ আমি ইয়াতে অনুষ্ঠানটো সামৰণি মাৰিছোঁ পৰৱৰ্তী খণ্ডত আমি আৰু এজন অতিথি লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম তেতিয়ালৈকে ধন্যবাদ